very enthusiastic. In the now, they are quite stimulated and they are interacting. So my babu, it's a two-way process. And here process the quality is that of Lora's only confidence in inhibition to make a kora, can I get a kori kotaka kudibo, ba internet kudibo, depends again on the parenting. Guruva Puribe, a kora, Mangyota Mahon Hol Ati Guru, Ami Tarpaka Kiko Kikoti Hol Pradhan Guru. And here, Akata Kotaka Mahonova, the quote and a guru, the mediocre teacher teaches, the better teacher demonstrates, explains, a superior teacher demonstrates, and great teacher inspires. যেতিয়াই আমি ইনস্পায়াৰ কৰিম, তেওঁলোকক অনুপ্ৰাণিত কৰিম যিকোনো কথাতে, আলহী পানীখিনি বাকী দে, গিলাচ কিতাপ তেওঁলোকৰ ডাইনিং টেবুলত দে, অলপ কাম কৰ, আমি ইনভল্ভ কৰালো, কেনেবাকৈ ল'ৰাৰ পৰা হাত পৰ গিলাচটো ভাঙিলে, এই ভাঙিলে নহয়, তোক কাম এটা কৰিলে লাভ নাই, গিলাচটো ভাঙিলে নষ্ট হ'লে এটা ছটা জেগাত পাঁচটা গিলাচত নিমিলিব এটা চেট কৰিব, তাৰ কনফিডেঞ্চ পিছলে নাথাকে আৰু পিছলে সি পানী দিব লগে কঁপিব, মাকক মই মৰোতে আকৌ ভাঙিলে তুমি মোক গালি পাৰিব। So every time, how we inspire in spite of their mistakes, in spite of damage they cause in the initial stages, depends how that boy will show his confidence. Kintu, tar porer uporito, eta kotha ase kintu, kintu mor kotha to evidence based nohobo pare, etu mor rough eta observation hobo pare. Amar, ami ohomia bilak by nature olop shy ar amar confidence to kom neki. আমার কিবা এটা ধরনের শিকলে মই নিজেও ছাত্র হিসাবে যেটা মই বাইরে পড়বলে গেছিলো অনুভব করেছিল যে নয় নেকি তাহাতে বেশি ভালকে আমি অসমীয়া মিডিয়ামত পড়ালো না বাকি কিটা ভালকে ইংরাজি কইছে নেকি বাকি কিটা ভালকে এক্সপ্রেস করেছে এনেকা ধরনের একটা হীনমন্যতার ভোগায় একটা প্রবণতা আমার অসমত আছে বলে মই ভাবো অবশ্যে যা কিছু বছর ধরে এটা আঁতরিছে কিন্তু এটা আছে যে মই নোয়ারিম মই অন্য রাষ্ট্রর বা অন্য অন্য প্রদেশের তুলনাত মই আমি অকমান কম আমার আন্তঃগাঁথনি কম আমার এক্সপোজার কম বাট লেট মি টেল ইউ মই যেটা বাহিরে পড়ব গিয়ে প্রথমতে এনেকুৱা অনুভব হয়েছিল পিছত দেখিলো আরে তাহলে দেখুন মতো নোয়ারে তাহলে দেখুন মতো বেশি ব্যাগ ইংরাজি আমি মা একটা উদাহরণ দিছি আর বহুত সময় ভাবো যে ইংরাজি কলে বড় ভাল দেই স্মার্ট একদম বহুত জানে সিনেমা হলত সিনেমা চাইছিল তো সিনেমা হলত টিকিট কাটিবলৈ গৈ ইংরাজিত কথা কৈছিল যাতে সোনকালে টিকিটটো পাওঁ কনফিডেন্স লয় ইংরেজিত কই গেলে প্লিজ গিভ মি টু টিকেটস আই ওয়ান্ট ফাইভ টিকেটস এনেকুৱা ধৰণে কনফিডেন্টলি কলে লগে লগে ও ভাল বিয়া ডাঙৰ মানুহ দিয়ে ইংরেজিত কথা কৈছিল এনেকুৱা ধৰণে সো মই এটা কথা তোমালোকক একদম ডিটেইলভাৱে উইথ মাই এক্সপিৰিয়েন্স মোৰ অভিজ্ঞতাৰে ক'ব খোজো তোমালোকৰ যিটো পটেঞ্চিয়েলিটি তোমালোকৰ যিটো সামৰ্থ্যতা সেই সামৰ্থ্যতা সেই পটেঞ্চিয়েলিটি পৃথিৱীৰ যিকোনো ঠাইৰ যিকোনো প্ৰদেশৰ যিকোনো ৰাষ্ট্ৰৰ তোমালোকৰ সমান বয়সৰ কোনো ল'ৰা ছোৱালীতকৈ কম নহয় আই কেন গেৰাণ্টি উইথ মাই অবজাৰ্ভেশ্যন কাৰণ এই পটেঞ্চিয়েলিটিটো মানুহৰ কেতিয়াও কম হাউ ইউ ইউটিলাইজ ইট ইট ডিপেণ্ড অপন ইউ তুমি যদি ভাবা যে মই নোৱাৰোঁ তুমি নোৱাৰিম তুমি যদি ভাবা মই পাৰিম হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ পাৰিবা আৰু তুমি যদি ভাবা মই তাতকৈ মই কম তেতিয়াহ'লে কেতিয়াও নহয় তুমি ভাবো মই তাতকে বেছি নহলো আই এম এট পার উইথ হিম সেইকাৰণে বিলিভ ইন ইয়ৰ সেল্ফ মই সদায় ক'ৰবাত গ'লে এষাৰ কথা কওঁ কথাটো শুনি শুনি মোৰ পৰিবাৰে আমনি পাইছে চৰাই উৰিব পাৰে কিয় উৰিব পাৰে কিয় উৰিব পাৰে চৰাই দেউকা আছে কিন্তু এজন ফৰাচী কবি আছিলে তেওঁৰ নাম আছিলে বেলজে তেওঁ লিখিছিলে বাৰ্ডছ কেন ফ্লাই বিকজ দে থিংক দে ক্যান অর্থাৎ চৰাইয়ে দেউকাৰ কাৰণে উৰিব নোৱাৰে চৰাইয়ে বিশ্বাস কৰে যে মই উৰিব পাৰিম চ' সেই বিশ্বাসটো তোমালোকৰ কাৰণে তোমালোকৰ মনৰ মাজতো প্ৰয়োজন তোমালোকে যদি বিশ্বাস কৰা আই কেন ডু দিছ ইউ উইল বি এবল টু ডু দিছ এইটো কথা কেতিয়াও ভাবিব নালাগে যে তোমালোকৰ ইয়াত বাহনাত কিনো সুবিধা আছে বাহনাত তোমাকতো সুবিধা নাই তোমাকতো সুবিধা নাই গুৱাহাটীৰ ল'ৰা ছোৱালী ভাল গুৱাহাটীয়ে ভাবে বেংগলোৰ মুম্বাইৰ আৰু পুনেৰ ল'ৰা ছোৱালী ভাল ইট ইজ নট লাইক দেট ইউ আৰ এট পাৰ উইথ এনি ষ্টুডেণ্টছ অফ ইয়'ৰ এজ এনিৱেৰ ইন দ্য ৱৰ্ল্ড মই এটা কথা একদম লিখি দিব পাৰোঁ কিন্তু তোমালোকে সেই কনফিডেঞ্চটো সেই এক্সপ'জাৰটো নিজে আগবাঢ়ি গৈ ল'ব লাগিব আৰু মই ভাবোঁ তেতিয়া আৰু সেই এক্সপায়াৰেশ্যনখিনি সেই কনফিডেঞ্চখিনি ইনফিউজ কৰিব পাৰিব লাগিব মাক দেউতাক আৰু